নমস্কাৰ। এই মুহূৰ্তত অন্য এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। এইবাৰ আৰক্ষীৰ জালত পৰিছে স্বয়ং আৰক্ষী। উৎকোচ লৈ থকা অৱস্থাত হাতে লোটে ধৰা পৰিছে আৰক্ষীৰ কনিষ্টবল। 5,000 টকা উৎকোচ লৈ থকা সময়ত তেজপুৰ আৰক্ষীৰ জালত পৰিছে স্বয়ং আৰক্ষী। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ ঈশানুজ দৰ্শকসকলৰ বাবে। তেজপুৰ আৰক্ষীৰ জালত এইবাৰ স্বয়ং আৰক্ষী। উৎকোচ লৈ হাতে লোটে ধৰা পৰিল আৰক্ষীৰ কনিষ্টবল। 5,000 টকা ঘোষ লোৱা অৱস্থাত ধৰা পৰিল কনিষ্টবল দেৱব্ৰত বিশ্বাস। কনিষ্টবল দেৱব্ৰত বিশ্বাসৰ পকেটৰ পৰা উদ্ধাৰ কৰা হৈছে 13,000 টকা। থানাৰ চৌহদত আৱাসগৃহৰ পৰা উদ্ধাৰ 20,000 টকা। উদ্ধাৰ হৈছে 14 টুকুৰা সোণৰ বিস্কুটো। তদন্তৰ পাছতে জানিব পৰা যাব উদ্ধাৰ কৰা বিস্কুটসমূহ আচল নে নকল। উদ্ধাৰ হোৱা 20,000 টকা জৰিমনা টকা বুলি উল্লেখ কৰিছে অভিযুক্ত কনিষ্টবলগৰাকীয়ে। বৰ্তমান দেৱব্ৰত খনামুখস্থিত বাসগৃহত অভিযান চলাইছে তেজপুৰ আৰক্ষীয়ে। বৰঘাট আৰক্ষী চকীত শোণিতপুৰ আৰক্ষী অধ্যক্ষ ধনঞ্জয় এনেদৰে অভিযান চলোৱা পৰিলক্ষিত হৈছে। আজিৰ দিনটোত এনেদৰে ধৰিব হাতে লোটে ধৰা পেলাবলৈ সক্ষম হৈছে বৰঘাট আৰক্ষী চকীত শোণিতপুৰ আৰক্ষী অধীক্ষক ধনঞ্জয় পি ঘাটোৱাৰৰ নিৰ্দেশত এই অভিযান চলিছে ইতিমধ্যে। আৰু এইবাৰ তেজপুৰ আৰক্ষীৰ জালত পৰিছে স্বয়ং আৰক্ষী। কনিষ্টবল আৰক্ষী কনিষ্টবলে উৎকোচ লৈ 5,000 টকা উৎকোচ লৈ আৰক্ষীৰ জালত পৰিছে এতিয়া কনিষ্টবল দেৱব্ৰত বিশ্বাস। কনিষ্টবল দেৱব্ৰত বিশ্বাসৰ পকেটৰ পৰা উদ্ধাৰ কৰা হৈছে 13,000 টকা। থানাৰ চৌহদৰ যি আৱাসগৃহ সেই আৱাসগৃহৰ পৰা 20,000 টকা উদ্ধাৰ কৰা হৈছে। লগতে উদ্ধাৰ কৰা হৈছে বাসগৃহৰ পৰা 14 টুকুৰা সোণৰ বিস্কুট। সোণৰ বিস্কুট উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। তদন্তৰ পাছতহে এয়া পোহৰলৈ আহিব যে যি সোণৰ বিস্কুট উদ্ধাৰ হৈছে সেই সোণৰ বিস্কুট আচল নে নকল। আৰু লগতে বাসগৃহৰ পৰা যি 20,000 টকা উদ্ধাৰ কৰিছে সেই 20,000 টকা জৰিমনাৰ টকা বুলি তেওঁ উল্লেখ কৰিছে। অভিযুক্ত কনিষ্টবলগৰাকীয়ে এই কথা উল্লেখ কৰিছে। আৰু বৰ্তমান দেৱব্ৰতৰ খনামুখস্থিত বাসগৃহত তেজপুৰ আৰক্ষীয়ে অভিযান চলাইছে বুলি জানিব পৰা গৈছে। আৰু এগৰাকী কনিষ্টবলৰ বাসগৃহৰ পৰা লগতে পকেটৰ পৰা উদ্ধাৰ কৰা হৈছে কিছু পৰিমাণৰ নগদ ধন উদ্ধাৰ কৰা হৈছে। লগতে 5,000 টকা উৎকোচ লোৱা অৱস্থাত হাতে লোটে ধৰা পৰিছে দেৱব্ৰত বিশ্বাস নামৰ যি কনিষ্টবল আছিল আৰক্ষী কনিষ্টবলগৰাকী। আৰক্ষী তেজপুৰ আৰক্ষীৰ জালত পৰিছে কনিষ্টবল দেৱব্ৰত বিশ্বাস। তেওঁৰ ঘৰত তেওঁৰ আৱাসগৃহত অভিযান চলাইছিল আৰক্ষী। আৰু সেই অভিযানত 14 টুকুৰা সোণৰ বিস্কুটো উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে তেজপুৰ আৰক্ষীয়ে। বৰঘাট আৰক্ষী চকীৰ শোণিতপুৰ আৰক্ষী অধীক্ষক ধনঞ্জয় পি ঘাটোৱাৰৰ নিৰ্দেশনাত এই অভিযান চলিছিল। আৰু এই অভিযানত এই কথা পোহৰলৈ আহিছে তেওঁৰ ঘৰৰ পৰা 14 টুকুৰা সোণৰ বিস্কুট, লগতে তেওঁৰ পকেটৰ পৰা 13,000, ঘৰৰ পৰা 20,000 টকা উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে তেজপুৰ আৰক্ষী। আজি আমাৰ বৰঘাট থানাৰ এল চি গৰাকী, তাৰ নাম হ'ল দেৱব্ৰত বিশ্বাস। তাৰ এগেষ্টত আমি কিছুমান দিনৰ পৰাই কমপ্লেইন পাই আছিলোঁ যে বহুতখিনি কেছত তেওঁ ইলিগেলি ধন দাবী কৰে, ৰাইজক হাৰাশাস্তি দিয়ে, তাৰ ব্যৱহাৰো ভাল নাই, এনেকুৱা ধৰণৰ বহুতখিনি অভিযোগ আহি আছিল। তেতিয়া আমি তাক ৱাচ কৰিছোঁ, যেতিয়া ৱাচত আমি পাইছোঁ যে তাত তথ্য আছে। তাৰপাছত দুদিন আগতেও তাত কিবা এটা কেছ হৈছিল যে কেছত চিভিল নেচাৰ অফ কেছ আছিলে, টকা পইচা ধন দাবী আৰু পইচা ঘূৰাই দিয়া নাছিল এটা পাৰ্টি বেলেগৰ পৰা। সেই মেটাৰটো ছেটল কৰোঁতে তেওঁ কিবা এটা 1,000 টকা দাবী জনাইছে, পাছত লাষ্টত 3,000 মানি গৈছে। সেই দুখীয়া যেন ভিক্টিম আমাক যোগাযোগ কৰিছে, তেতিয়া আমি সেই ট্ৰেপ, আজি যিটো আমাৰ ছাকচেছফুল ট্ৰেপ হৈছে, ইয়াৰ কাৰণে আমি চেষ্টা কৰিছোঁ। আমি কিছুমান যে কেমিকেলছ থাকে যে ৰেড হেণ্ড ধৰাৰ কাৰণে, সেই আমি তাত ব্যৱহাৰ কৰিছোঁ। আৰু আমাৰ ডি এছ পি হেডকোৱাৰ্টাৰ আৰু ডি এছ পি বৰ্ডাৰ দুজনে অপাৰেশ্যন ডিলিট কৰি আমি তাত আজি ৰাতি তাত ধৰিবলৈ দুৰ্গাৰ থানাত পইচা লোৱাৰ অৱস্থাত ধৰিবলৈ সক্ষম হৈছোঁ। আৰু এয়া আছিল আৰক্ষীৰ মন্তব্য। আমি পুনৰবাৰ জনাইছোঁ এই খবৰটো। তেজপুৰ আৰক্ষীৰ জালত পৰিছে এইবাৰ স্বয়ং আৰক্ষী। উৎকোচ লৈ হাতে লোটে ধৰা পৰিছে আৰক্ষী কনিষ্টবল। 5,000 টকা ঘোষ লোৱা অৱস্থাত ধৰা পৰিছে কনিষ্টবল দেৱব্ৰত বিশ্বাস।
কনিষ্টবল দেবব্রত বিশ্বাসৰ পকেটৰ পৰা উদ্ধাৰ কৰা হৈছে 13,000 টকা থানাৰ চৌহদৰ আবাস গৃহৰ পৰা উদ্ধাৰ কৰিছে আৰক্ষীয়ে 20,000 কৈ টকা উদ্ধাৰ হৈছে লগতে 14 টুকুৰা সোণৰ বিস্কুট তদন্তৰ পাছতে এই কথা পোহৰলৈ আহিব যে উদ্ধাৰ কৰা সোণৰ বিস্কুটসমূহ আচল নে নকল উদ্ধাৰ হোৱা 20,000 টকা জৰিমনা টকা বুলি উল্লেখ কৰিছে অভিযুক্ত কনিষ্টবল গৰাকীয়ে বৰ্তমান দেবব্ৰতৰ খনামুখস্থিত বাসগৃহত তেজপুৰ আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে।